ব্রেকিং নিউজ এতিয়াৰে পৰা ৰাজ্যত প্ৰতি বছৰে হ'ব টেট পৰীক্ষা কাজিৰঙাত এই মন্তব্য শিক্ষা মন্ত্ৰী ৰণুজ পেগুৰ বিশেষ টেট উত্তীৰ্ণ আন্দোলন কৰি লাভ নাই তেওঁলোকক ফলাফল উন্নত কৰিবলৈ হে আহ্বান জনালে শিক্ষা মন্ত্ৰীগৰাকীয়ে জনালে যে আন্দোলন কৰি লাভ নাই যেহেতু টেটৰ যাতে পৰীক্ষা আৰু অলপ ভাল কৰে বা টেট উত্তীৰ্ণ আন্দোলন কৰি থকাতকৈ ফলাফল উন্নত কৰিবলৈ হে আহ্বান জনালে শিক্ষা মন্ত্ৰীগৰাকীয়ে আৰু কি কৈছিল আগবঢ়া শিক্ষামন্ত্রী ৰণুজ পেগুৱে আজি যেহেতু কাজিৰঙাৰ ভ্ৰমণৰ সময়ছোৱাত সাংবাদিকৰ আগত জনায় যে বছৰি টেট পৰীক্ষা অনুষ্ঠিত হ'ব গতিকে এক প্ৰকাৰে এটা ভাল খবৰ যে বছৰি টেট পৰীক্ষা অনুষ্ঠিত হ'ব টেট দিব পাৰিব আৰু নিবনুৱা সমস্যাৰ এক প্ৰকাৰে আংশিকভাৱে কিছু সমাধান হ'ব কিন্তু টেট ফলাফল উন্নত কৰিবৰ বাবে আন্দোলন কৰি থাকিলে নহ'ব এনে ধৰণে তেওঁ সংবাদ মাধ্যমৰ আগত জনায় টেট টু এটা যোগ্যতা নিৰূপক পৰীক্ষা গতিকে যিসকল আগতে বিভিন্ন কণ্টেক্সুৱেলত কৰ্মৰত আছিলে তেওঁলোকৰ কাৰণে স্পেচিয়েল টেট টু হ'ল কিন্তু পাছ পাৰ্চেণ্টেজটো খুবেই কম 6% পাছ কৰিছে এতিয়া তেওঁলোকে বহুতে কৈছে যে আকৌ এবাৰ পাতক চৰকাৰত আকৌ এবাৰ টেট পাতত আপত্তি নাই সময় সুযোগ হ'লে টেটটো এতিয়াৰ পৰা আমি প্ৰত্যেক বছৰে নিয়মীয়াভাৱে টেট পাতিবৰ কাৰণে যত্ন কৰিম আৰু এইটো এতিয়া প্ৰতিযোগিতা মানে তীব্ৰ প্ৰতিদ্বন্দ্বিতামূলক হ'ব কাৰণ পাছ কৰিলেই নহ'ব ভাল নম্বৰ পাব লাগিব ভাল নম্বৰ নহ'লেতো যিমানখিনি আমাৰ ভেকেন্সি ওলাই সেইখিনিৰ এগেইনষ্টে যিসকলৰ পাৰ্চেণ্টেজ ভাল তেওঁলোকেই চাকৰিটো পাব আৰু ইয়াত এবাৰ সম্পূৰ্ণ স্বচ্ছতাৰে হ'ব কোনো অন্য ধৰণৰ কথা বতৰা একেবাৰে নচলিব গতিকে সম্পূৰ্ণ যোগ্যতাৰ আধাৰত আমি চাকৰিসমূহ দিম দেশৰ স্বাস্থ্য ক্ষেত্ৰত এক নতুন সংযোজন কাৰ্বি পাহাৰৰ অতি পিছপৰা গাঁৱত মুকলি হ'ল দেশৰ প্ৰথমটো মাতৃঘৰ ভাৰত চৰকাৰৰ অনুমোদনৰ পিছতে দুৰ্গম এলেকাৰ গৰ্ভৱতী মহিলাৰ বাবে মুকলি কৰা হৈছে মাতৃঘৰ দেশৰ স্বাস্থ্য ক্ষেত্ৰত নতুন সংযোজন মাতৃঘৰ দুৰ্গম এলেকাৰ গৰ্ভৱতী মহিলাৰ বাবে এই মাতৃঘৰ পাহাৰীয়া জিলা কাৰ্বি আংলঙৰ অতি পিছপৰা তথা দুৰ্গম এলেকা হিচাপে খ্যাত বৰপুং তাৰাপঙৰ চাৰিহুটি বেগাঁৱত মুকলি কৰা হ'ল ভাৰতৰ প্ৰথমটো মাতৃঘৰ যি ঘৰৰ জৰিয়তে গৰ্ভৱতী মহিলাই অতি সহজে লাভ কৰিবলৈ সক্ষম হ'ব স্বাস্থ্য সেৱা কাৰ্যত দুৰ্গম পাহাৰীয়া এলেকাৰ গৰ্ভৱতী মহিলাসকলে প্ৰসৱকালীন উপযুক্ত পৰিচৰ্যা তথা স্বাস্থ্য সেৱাৰ পৰা বঞ্চিত হৈ অহা কোনো নতুন কথা নহয় কিন্তু এইসকল গৰ্ভৱতী মহিলাক প্ৰসৱৰ কমেও এসপ্তাহ পূৰ্বে দুৰ্গম এলেকাৰ পৰা উলিয়াই আনি এনে একোটা বিশেষ ঘৰত ৰাখি যাতে অতি সহজে চৰকাৰী স্বাস্থ্য সেৱা প্ৰদান কৰিব পৰা যায় তেনে পৰিকল্পনা কৰিয়ে কেন্দ্ৰীয় চৰকাৰে অনুমোদন ক্ৰমে দেশত প্ৰথমবাৰৰ বাবে মুকলি কৰিছে মাতৃঘৰ এটা স্বাস্থ্য জগতত এটা নতুন ব্যৱস্থা সংযোগ হৈছে এটো হৈছে মাতৃঘৰ এই মাতৃঘৰটো আজি আমি উদ্ঘাটন কৰি আহিলো উল্লেখযোগ্য যে সৰ্বভাৰতীয় পৰ্যায়ত এই মাতৃঘৰ সেৱা উপলব্ধ কৰাৰ বাবে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খনসিং ৰংটিয়ে শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰলৈ লিখিছিল পত্ৰ তাৰ পিছতে ৰাজ্যৰ অন্যতম পাহাৰীয়া জিলা কাৰ্বি আংলঙৰ নীলি পৰিষদীয় সমষ্টিৰ অন্তৰ্গত দুৰ্গম বৰপুং তাৰাপং এলেকাৰ চাৰিহুটি বেগাঁৱত দেশৰ প্ৰথমটো মাতৃঘৰ মুকলি কৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ স্বাস্থ্য বিভাগৰ কাৰ্যবাহী সদস্য খনসিং ৰংপিয়ে প্ৰান্তীয় এলেকাৰ এই ঘৰটোত আছে ছগৰাকী গৰ্ভৱতী মহিলাক একেলগে ৰাখিব পৰাকৈ ছখন সুকীয়া বিছনা আৰু স্বাস্থ্য পৰিষেৱাৰ সকলো সুবিধা প্ৰসৱৰ কমেও এসপ্তাহ পূৰ্বে এই মাতৃঘৰত গৰ্ভৱতী মহিলাক সযতনে ৰাখি প্ৰসৱৰ সময়ত যাতে অতি সহজে স্বাস্থ্যকৰ্মীসকলে চিকিৎসালয়ত প্ৰসূতিগৰাকীক নিৰাপদে প্ৰসৱ কৰাব পাৰে তাৰ বাবে এনে মহান পদক্ষেপ গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অহাহৰ ভোগালী বিহুলে মাজত আৰু মাথো কেটামান দিন আছে। উজনি নামনি যুদ্ধগতি দৃষ্টিনন্দন ভেলাঘৰ নিৰ্মাণত নামিছে ডেকা বুঢ়া সকলো। ইপিনে পিঠা পনা বনোৱাত সকলো ব্যস্ত হৈ পৰিছে। ভোগালী বিহুলে মাজত মাথো আৰু কেটামান দিন। উৰুকাৰ ব্যস্ততা এতিয়া ৰাজ্য প্ৰান্তে প্ৰান্তে। ঢেকিয়াজুলিবাসী ৰাইজে নপাম পথাৰত উলহ মালহেৰে ভোগালীক আদৰাৰ পূৰ্ণ প্ৰস্তুতি চলিছে। হাঁহে মাহে এসাজ খোৱাৰ মানসেৰে নিৰ্মাণ কৰিছে এখন নাৱৰ আৰ্হিৰে ভেলাঘৰ। ভাল লাগিছে, নাৱৰ আৰ্হিত আমি বনাইছো। দেওবাৰে ফবেল মিলি ভোজ ভাত খাম আৰু সকলোৱে। মাজুলীতো একে প্ৰস্তুতি। মাজুলীত শিক্ষক ছাত্ৰ ছাত্ৰীসকল ব্যস্ত হৈ পৰিছে পিঠা পনা বনোৱাত। বিদ্যালয়ত চুঙা পিঠাৰ সোৱাদ লৈছে ছাত্ৰ ছাত্ৰীয়ে। লুপ্তপ্রায় প্রাচীন অসমীয়া সংস্কৃতিৰ সৈতে ছাত্ৰ ছাত্ৰীসকলক পৰিচয় কৰি দিয়া হৈছে। মাজুলীত এনেধৰণে পালন কৰা হৈছে চুঙা পিঠা উৎসৱ। মাজুলীৰ বনগাঁও শংকৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যা নিকেতনত অসমীয়াৰ পৰম্পৰাগত চুঙা পিঠাৰ সোৱাদ লৈ উৎফুল্লিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। আনহাতে গুৱাহাটী মহানগৰীও পিছ পৰি থকা নাই। নুনমাটিৰ এজন যুৱকে নিজৰ প্ৰচেষ্টাৰে গঢ়ি তুলিছে নিৰ্মল ভোগ নামৰ এটি থলুৱা পিঠা পনা নিৰ্মাণৰ উদ্যোগ। আৰ্থিক উপাৰ্জন কৰাৰ সমান্তৰালকৈ কেইবাটাও পৰিয়ালক উপাৰ্জন কৰাৰ বাবে পথ দেখুৱাইছে এই উদ্যোগটোৰ জৰিয়তে। ঘৰৰ নিচিনা লাগিছে আৰু এনে তামচা ফুটি আহিছোঁ, নিজে ভাত বনাইছোঁ খাইছোঁ ৰাতি। ব্যস্ত পুৰা একদম ব্যস্ত। ঢেঁকীৰ চাপত উখল মাখল শিৱসাগৰ মেটেকাৰ পৰিৱেশ। মাঘ বিহুলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ মেটেকাত জীয়ৰী বোৱাৰীসকল ব্যস্ত হৈ পৰিছে ঢেঁকীৰ খালত। ভোগালীৰ জলপান প্ৰস্তুত কৰাত ব্যস্ত মহিলা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শত সহস্ৰ গুণমুগ্ধক শোকস্তব্ধ কৰি ইহ সংসাৰৰ পৰা বিদায় মাগিলে বৰাকৰ বিশিষ্ট সাংবাদিক তথা প্ৰাক্তন অধ্যাপক জ্যোতিলাল চৌধুৰীয়ে। সমাজ, সাহিত্য আৰু সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াই যোৱা ব্যক্তিগৰাকীৰ মৃত্যুত গভীৰ শোকৰ ছাঁ পৰিছে বৰাক উপত্যকাত। বিশিষ্ট সাংবাদিক লেখক জ্যোতিলাল চৌধুৰী আৰু নাই। শুকুৰবাৰে নিশা শিলচৰ মেডিকেল কলেজ হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে তেওঁ। চৌধুৰীৰ মৃত্যুত শোকস্তব্ধ বৰাক। শত সহস্ৰ গুণমুগ্ধক শোকসাগৰত পেলাই মৃত্যুক সাৱটি ল'লে বৰাকৰ বিশিষ্ট সাংবাদিক তথা প্ৰাক্তন অধ্যাপক জ্যোতিলাল চৌধুৰীয়ে। শুকুৰবাৰে নিশা প্ৰায় 10 বজাত শিলচৰ মেডিকেল কলেজ হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে চৌধুৰীয়ে। জীৱনকালত সমাজ, সাহিত্য আৰু সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াই গ'ল জ্যোতিলাল চৌধুৰী। শিলচৰৰ গুৰুচৰণ কলেজৰ পৰিচালনা সমিতিৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰা চৌধুৰী কাছাৰ কেঞ্চাৰ হস্পিটেলৰ প্ৰতিষ্ঠাপক সদস্যও আছিল। সমাজৰ বিভিন্ন ক্ষেত্ৰলৈ অৱদান আগবঢ়োৱা প্ৰয়াত চৌধুৰী দ্য চেণ্টিনেল কাকতত দীৰ্ঘদিন সংবাদ সেৱা আগবঢ়াইছিল। সকলো স্তৰৰ লোকৰ আপোন হৈ পৰা জ্যোতিলাল চৌধুৰীয়ে কেইবাখনো গ্ৰন্থ লিখি সাহিত্য জগত চহকী কৰি থৈ গ'ল। আমরা স্তম্ভিত, আমরা দিশাহীন, এটা বললে অত্যুক্তি হয় না। এক অসাধারণ ব্যক্তিত্ব ছিলেন পরম শ্রদ্ধাভাজন জ্যোতিলাল চৌধুরী। জ্যোতিলালের আকস্মিক মৃত্যুতে আমি মর্মাহত। জ্যোতিলালের সঙ্গে আমার 4-5 দিন আগেও কথা হয়েছে। হ্যাঁ, আমরা একসঙ্গে কলেজে পড়িয়েছি, সাংবাদিকতা বিভিন্ন জায়গায় গেছি, সাংবাদিকতা করেছি। এই যে পরিণতি যে হয় বা হলো, সেটা আমি একদম মানতে পারছি না। দীর্ঘদিন ধরে বিভিন্ন রোগত আক্রান্ত হয়ে থাকা চৌধুরীক 2 জানুয়ারিত চিকিৎসালয়ত ভর্তি করা হয়েছিল। কিন্তু চিকিৎসকর সকল প্রচেষ্টা ব্যর্থ করে যোৱা নিশা স্বর্গগামী হয় জ্যোতিলাল চৌধুরী। তেখেতৰ মৃত্যুৱে বৰাক উপত্যকাত পেলাইছে গভীৰ শোকৰ ছাঁ। অনিৰুদ্ধ লস্কৰৰ প্ৰতিবেদন, নিউজ 18 অসম নৰ্থ ইষ্ট। মাজুলী নাও দুর্ঘটনাত নিহত পৰিমিতা দাসৰ ভগ্নী মধুমিতা দাসক ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ অসম সঞ্চালকালয়ত প্ৰবক্তা পদত নিযুক্তি প্ৰদান কৰা হৈছে। একেদৰে ইন্দেশ্বৰ বৰাৰ পত্নী ৰূপৰেখা বৰা সেনাপতিক লখিমপুৰ জিলা প্ৰাথমিক শিক্ষা বিষয়া কাৰ্যালয়ত চতুৰ্থ শ্ৰেণীৰ পদত নিযুক্তি দিয়া হৈছে। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে আনুষ্ঠানিকভাৱে দুয়োগৰাকীকে জনতা ভৱনত নিযুক্তি পত্ৰ প্ৰেৰণ কৰিছে। মাজুলী ৰঙাচাহী মহাবিদ্যালয়ৰ অধ্যাপিকা আছিল নাও দুৰ্ঘটনাত মৃত্যু হোৱা পৰিমিতা দাস। ১০ ডিসেম্বৰত অসম চৰকাৰৰ কেবিনেটত লোৱা হৈছিল দুয়োগৰাকীৰ নিযুক্তিৰ সিদ্ধান্ত। এটো এটা অতি চমু অনুষ্ঠান আছিলে। ৮ ছেপ্টেম্বৰত নিমাতী ঘাটত শোকাবহ দুৰ্ঘটনা হয়। সেই দুৰ্ঘটনাৰ পৰৱৰ্তী পৰ্যায়ত ৮৯ গৰাকী যাত্ৰীক আমি উদ্ধাৰ কৰাত সফল হওঁ আৰু ৩ গৰাকী লোকৰ সলিল সমাধি ঘটে। তাৰ ভিতৰত আমাৰ দুগৰাকী বিশেষকৈ ৩ গৰাকী লোকৰ অৰ্থাৎ ডক্টৰ বিক্ৰমজিৎ বৰুৱা, পৰিমিতা দাস আৰু ইন্দেশ্বৰ দাসৰ পৰলোক প্ৰাপ্তি হয়। বিক্ৰমজিৎ বৰুৱা ডক্টৰ আছিলে আৰু তাৰ পৰিপ্ৰেক্ষিতত তেখেতৰ পত্নীয়ে 100% দৰমাহাটো পাই থাকিব। সেইকাৰণে তেখেতৰ ক্ষেত্ৰত আমি নিযুক্তিৰ কথা কোৱা নাছিলোঁ, কাৰণ যিহেতু তেওঁ 100% দৰমহা পাই থাকিব। আৰু তেখেতৰ লগত মই কথাও পাতিছোঁ আৰু মই তেখেতক জনাই থৈছোঁ যে কিবা আৰ্থিক সহায়ৰ প্ৰয়োজন হ'লে চৰকাৰে কৰি থাকিব। পৰিমিতা দাসৰ ভগ্নী আমাৰ মধুমিতা দাস, তেখেতক কেবিনেটে তেখেতৰ উচ্চ শিক্ষাগত অৰ্হতাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যিক শিক্ষা গৱেষণা প্ৰতিষ্ঠান বা চমুকৈ SCRTত অধ্যাপিকাৰ পদ এটাত আমি তেখেতক আজি নিযুক্তি দিছোঁ। ইন্দেশ্বৰ বৰাৰ পত্নী, তেখেতসকলৰ ঘৰতো মই গৈছিলোঁ। ৰূপৰেখা বৰা সেনাপতিক ঘৰৰ একেবাৰে লগতে শিক্ষা বিভাগত আমি চতুৰ্থ শ্ৰেণীৰ চাকৰি এটা আগবঢ়াইছোঁ। SCRT আমাৰ শিক্ষা বিভাগৰ মই ধন্যবাদ জনাইছোঁ, তেখেতসকলে আমাক এই ক্ষেত্ৰত সহায় কৰাৰ কাৰণে। মই SCRT ডাইৰেক্টৰ আৰু এলিমেণ্টাৰী এডুকেশ্যনৰ ডাইৰেক্টৰক অনুৰোধ কৰিম যাতে ফাৰ্ষ্ট চেলাৰীৰ প্ৰক্ৰিয়াটো তেওঁলোকৰ কষ্ট নোহোৱাকৈ যাতে হৈ যায় আৰু বিত্ত বিভাগৰ লগত যি যোগাযোগ কৰিব লাগে আমাৰ স্পেচিয়েল ছেক্ৰেটাৰী প্ৰীতম শইকীয়াই কৰি দিব, যাতে ২ মাহ বা এমাহৰ ভিতৰত গোটেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ যায়। আমি ৰাজ্য চৰকাৰখনে যি সংবেদনশীলতাৰে আমি কাম কৰি আছোঁ, আপোনালোকে দেখিছে যে অসম মিজোৰাম সংঘৰ্ষটো আমাৰ যিসকল জোৱানৰ মৃত্যু হৈছিল তেওঁলোকৰ পৰিবাৰসকলক বা পৰিয়ালক আমি তৎকালীনভাৱে চাকৰি দিয়াৰ ব্যৱস্থা কৰিছিলোঁ। আজিও এই ক্ষেত্ৰত আমি ব্যৱস্থা কৰিছোঁ আৰু এটা সম্পূৰ্ণ সংবেদনশীল মন লৈ আমি আগবাঢ়ি আছোঁ। আমি যি হেৰুৱালোঁ সেয়া আমি কেতিয়াও নাপাওঁ। কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে যি পদক্ষেপ ল'লে, দুখ বহুতেই পালোঁ। আজিৰ পৰা নতুন এটা জীৱনৰ সংকল্প লৈছোঁ। মানে কি ক'ব বিচাৰিব? অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোকক, অসম চৰকাৰক, মুখ্যমন্ত্ৰী মহোদয়ক মই কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। চিৰজীৱন কৃতজ্ঞ হৈ ৰ'ম তেওঁৰ বাবে। আলফা স্বাধীনত অব্যাহত আছে সদস্য ভর্তি। এবার অসম আৰক্ষীৰ 2 জোৱানে আলফা স্বাধীনত যোগদানৰ খবৰে খলকনি তুলিছে সমগ্ৰ ৰাজ্যত। হসাকৈ আলফা যোগ দিলে নেকি আৰক্ষীৰ জোৱানে? চাওঁ আহক এই ৰিপৰ্ট। আমি জানিব লাগে মনে জানো ঘৰলৈ আহিছো বুলি আহিছিলে। আলফা স্বাধীনলৈ গ'ল নেকি আৰক্ষীৰ জোৱান? অসম আৰক্ষীৰ 2 জোৱানৰ আলফা স্বাধীনত যোগদানৰ সন্দেহ। 2 জোৱানৰ লগতে উগ্ৰপন্থী সংগঠনটোত যোগ দিয়াৰ সন্দেহ আৰু এজন যুৱক। আৰক্ষী জোৱান কৌশিক গোহাঁই আৰু নিৰ্মল ফুকনে আলফা স্বাধীনত যোগদান কৰা বুলি ওলোৱা খবৰে সৃষ্টি কৰিছে চাঞ্চল্যৰ। কৌশিক গোহাঁই আৰু নিৰ্মল ফুকনৰ লগতে তিনিচুকীয়াৰ তালাপৰ তামলিগাঁৱৰ পিংকু মৰাণ নামৰ যুৱকজনেও আলফা স্বাধীনত যোগদান কৰা বুলি সন্দেহ কৰা হৈছে। এই খবৰ পোৱাৰ পিছতেই পিংকুৰ পৰিয়ালত লাগিছে হাহাকাৰ। ঘৰলৈ ঘূৰাই পঠাবলৈ আহ্বান পৰিয়ালৰ লোকৰ। मैं तो आह्वान कि मैं आह्वान जानबलियाँ विशेष कि मैं यदि मानने आह्वान जानावे जे मोर लाटक मानने धर लग घूर पठिया दियक। उल्लेख्य जे 3 জানুৱাৰীৰ পৰা কৰ্মস্থলীৰ পৰা কৌশিক গোহাঁই সন্ধানহীন হৈ আছিল। কিন্তু পৰিয়ালৰ লোক আৰু আৰক্ষীয়ে অনুসন্ধান কৰিও সংক্ষুত্ৰ নাপালে কৌশিকৰ। কৌশিক গোহাঁই অসম আৰক্ষীৰ কমাণ্ডো বেটেলিয়নৰ জোৱান আছিল আৰু হদিয়াত কৰ্মৰত হৈ আছিল। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ গৃহ গাঁও জেৰাই গাঁৱত ঘৰ কৌশিক গোহাঁই। নিৰুদ্দেশৰ খবৰ ওলোৱাৰ পিছতে কিছুদিন ধৰি অসুস্থ হৈ থকা কৌশিকৰ আইতাকৰ শনিবাৰে মৃত্যু হয়। मैं ये जस्ट माँ ढुकाइपिने शिलचर कर्मरत जवान निर्मल फुकने आलफा स्बाधीन योगदान सन्देह। निर्मल फुकनर घर चराइदेउ जिलार हापेखाटी। उल्लेख्य जे विगत 3 মাহत घर उभति नाहिल तिनिचुकिया कर्दयगुरीर 3 যুৱক অসীম মৰাণ, বিচিত্ৰ মৰাণ और সুৰজ মৰাণ। পৰিয়ালৰ লোকৰ আহ্বান পৰেশ বৰুৱাই ঘূৰাই দিয়ক তেওঁলোকৰ সন্তানক। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইফালে ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে পুনৰ গৰজি উঠিছে আৰক্ষীৰ মাৰণাস্ত্ৰ। এইবাৰ বিছনা চাৰিআলিত আৰক্ষীৰ গুলীত আহত হৈছে এটা ড্ৰাগছ ব্যৱসায়ী। ইপিনে গুলিবিদ্ধ ড্ৰাগছ ব্যৱসায়ীটোৱে আৰক্ষীৰ বিৰুদ্ধে আনিছে বহু গুৰুতৰ অভিযোগ। শুকুৰবাৰে বিশ্বনাথত পুনৰ সংঘটিত হয় আন এক এনকাউণ্টাৰ। শুকুৰবাৰে আৰক্ষীৰ গুলীত গুলিবিদ্ধ হৈছে বিশ্বনাথ চাৰিআলিৰ বুড়িগাঙৰ শিবা ভূঞা নামৰ ড্ৰাগছ ব্যৱসায়ীটো। শুকুৰবাৰে আৰক্ষী আটক কৰিছিল শিবাক। নিশা ড্ৰাগছৰ ঘাটি বিচাৰি যাওঁতে হৈছিল এনকাউণ্টাৰ। বিশ্বনাথ চাৰিআলিৰ পেটুলিবাৰী সমীপত সংঘটিত হৈছে এনকাউণ্টাৰ ঘটনাটো। এনকাউণ্টাৰৰ পিছতেই আৰক্ষীৰ ভূমিকাক লৈ অভিযোগ উত্থাপন কৰিছে গুলিবিদ্ধ শিবাই। শিবাৰ অভিযোগ, আৰক্ষীৰ জিম্মাৰ পৰা পলাতক ড্ৰাগছ ব্যৱসায়ী পংকজ গুপ্তাই তেওঁৰ নাম দিছিল আৰক্ষীক। ইয়াৰ বাবে আৰক্ষীয়ে তেওঁক মাতি পঠাইছিল থানালৈ। থানাত উপস্থিত হোৱাৰ পিছতেই আৰক্ষীয়ে নিশা তেওঁক চকু মুখত কাপোৰ বান্ধি ভৰিত গুলিয়ায়। ৰাতি সময়ত মুখ চকু বন্ধ কৰি পেলাই আৰু মুখ বন্ধ কৰি পেলাই লৈ গৈছে। নি পেলাই মই ক'ত গুলিয়াইছে কোন জেগা হয় চিনি নাপাওঁ। মুঠতে 2-3জন মানুহে ধৰি পেলাই মোক বগৰাই পেলাই গুলিয়ে ভৰি এইকণৰ পৰা মাৰিছে এইকণলৈ। কিহৰ কাৰণে মাৰিছে এইটো মই নাজানো কিন্তু ছাৰ দেই। উল্লেখ্য যে কিছুদিন পূর্বে আৰক্ষীয়ে আমবাৰীৰ পৰা ড্ৰাগছৰ সৈতে গ্ৰেপ্তাৰ কৰিছিল পংকজ গুপ্তা নামৰ ড্ৰাগছ ব্যৱসায়ী এটাক। পংকজ গুপ্তাৰ সন্ধান বিচাৰি আৰক্ষী গৈছিল শিৱাৰ ঘৰলৈ। সেই সময়ত ঘৰত উপস্থিত নথকা শিৱাই পিছত নিজে আহি উপস্থিত হৈছিল বিশ্বনাথ চাৰিআলি থানাত। তাৰ পাছতেই এই এনকাউণ্টাৰ হোৱা বুলি অভিযোগ গুলিবিদ্ধ শিৱাৰ। শিৱাৰ দাবী, তেওঁ পলায়নৰ চেষ্টা কৰা নাছিল। মই এতিয়া মোক পুলিচে ঘৰৰ পৰা উঠাই নিয়া নাই। এই গুপ্তাই যোনটো পংকজ গুপ্তা বুলি কয় সি মোৰ নাম দি থৈ গুচি আহিছিলে। মোৰ নাম দি থৈ গুচি আহিছে যে এনেকৈ এনেকৈ ইহঁতেও কৰে বুলি মানে কৰোঁ বুলি দি থৈ আহিছে নামটো। তাৰপিছতে এইটো কাৰণে মই থানালৈ গ'লোঁ, নিজৰ বাইক লৈ পেলাই নিজেই গৈছোঁ থানালৈ। মোক কোনো পুলিচে উঠাই নিয়া নাই। পুলিচ আহিছিলে ঘৰলৈ, উঠাই মেলি নিয়া নাই। মই নিজৰ বাইক লৈছোঁ, মই নিজেই গৈছোঁ ছাৰ কি কথা সুধিবৰ কাৰণে। শিৱা ভূঞাৰ অভিযোগৰ পিছতেই ঘটনাক লৈ ৰাইজৰ মাজত সৃষ্টি হৈছে চাঞ্চল্য। আৰক্ষীৰ তদন্তত অচিৰেই প্ৰকৃত তথ্য পোহৰলৈ আহিব বুলি আশা কৰিছে ৰাইজে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, মিছামাৰীৰ পৰা হৰেণ ভূমিজ, বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18 অসম নৰ্থ ইষ্ট। কাশ্মীৰত 0 ডিগ্ৰী তললৈ নামিছে পাৰাস্তম্ভ, অব্যাহত আছে তুষাৰপাত। তেনে পৰিৱেশতো হাতত মাৰণাস্ত্ৰলৈ অহৰ্নিশে পহৰাত আছে দেশৰ সেনাবাহিনী। সেই দৃশ্যৰে আজি চিটি 18ৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।